নীলিম আকাশত নামে কলীয়া টাৱাৰ, আশাৰ সঞ্চাৰ ঢালি মনত কৃষকৰ। ডাৱৰে বজালে মৃদং দূৰ গগনত, কান্ধত নাঙল লৈ মনৰ সৰিসৰে আগবাঢ়িল কৃষকজন। আনন্দৰ পাহি মেলি বলদ হালেও মেলিলে ঢাপলি পথাৰলৈ বুলি। তুৰুক তাৰাক কৰি আগলি বতৰ দিয়া ভেকুলীৰ মাতত শিলডল ভাঙি অহা বৰষুণ জাকে পানীৰে উপচাই পেলাই শস্যডৰা। কৃষকে হাঁহিৰে চাই সেউজীয়া পথাৰে লোৱা সোণোৱালী বোল। গেৰ ধৰা ধানবোৰে সোণতেই সুৱগা চৰায়, হালি জালি নাচি বাগি। লাৱনী দাৱনীটো নাথাকিল বহি, হাতে হাতে কাঁচি ধৰি মুঠি মুঠি কৰি কাটে সোণ গুটিবোৰ। পাউৱাল ডেকাইও বিৰিয়া পাত লৈ তুলি ললে ডাঙৰিবোৰ এটি এটিকৈ। চপালী ধান মুঠি অতি উলাহেৰে মেটমৰা ধানেৰে ভঁৰালটি ভৰালে। নটি লগালে গঞা ৰাইজে মিলি দণ্ড নাই, হাই নাই গাঁৱতো সমূলি। এনেদৰেই বাৰিষাই কৃষকক বছৰি সঞ্জীৱনী সুধা ঢালে। বিলাই সুৰভি অদৰত বিৰিঙি উঠে বিনন্দীয়া হাঁহি।